Welcome to New Day. আজি আমি এটা এনেকুৱা ষ্টাৰ এমিগুৰুমি ষ্টাৰ বেগ চাৰ্ম বনাম। মই বিগিনাৰ ফ্ৰেণ্ডলি ক্ৰচে প্ৰজেক্টছৰ এটা চিৰিজ ষ্টাৰ্ট কৰিছোঁ। তাৰে এইটো 5 নম্বৰ ভিডিঅ'টো হয়। ইয়াৰ আগতে মই ষ্টাৰ ফিছ, ফ্লাৱাৰ্ছ তেনেকৈ সৰু সৰু প্ৰজেক্টছ কৰিছোঁ, আপোনালোকে যাই চাব পাৰে। হাৰ্ট, মিনি হাৰ্ট। আজি এনেকৈ ষ্টাৰ ফিছৰ বেগ চাৰ্ম বনাম বা কিচেইন। অলপ পিছত ভিডিঅ'টো আৰম্ভ কৰোঁ। ষ্টাৰ ফিছ বনাব ফাৰ্ষ্টতে আমি এটা মেজিক ৰিং বনাব লাগিব। এইটো এটা মেজিক ৰিং। এতিয়া আমি মেজিক ৰিংটোত 5টা ছিংগল ক্ৰচে বনাব লাগিব। এনেকৈ 5টা। ইয়াতে আপোনালোকে কিবা এটা উলি দি এনেকৈ এটা চিন দি থ'ব পাৰে। ষ্টিচ মাৰ্কাৰ ইউজ কৰোঁ। মই ষ্টিচ মাৰ্কাৰ ইউজ নকৰোঁ, সেইকাৰণে মই এনেকৈ উলিয়াৰে চিন এটা দি থৈছোঁ। ফাৰ্ষ্টটো হৈ গ'ল, ছেকেণ্ড, থাৰ্ড, ফ'ৰ্থ, ফিফথ। 5টা ছিংগল ক্ৰচে হৈ গৈছে। 1, 2, 3, 4, 5। এইটো আমি টানি দিম এতিয়া। ফাৰ্ষ্ট ছিংগল ক্ৰচেটোত স্লিপ ষ্টিচ কৰি কৰি দিম। আমাৰ ফাৰ্ষ্ট ছিংগল ক্ৰচে, খুলি দিলে হ'ল। এতিয়া আমি ছেকেণ্ড ৰাউণ্ডটোত 5টা ইনক্ৰিজ কৰিব লাগিব। 5টা ইনক্ৰিজ কৰিব আমি গোটেই 5টা চেইনত 5 বাৰ ছিংগল ক্ৰচে, এটা চেইনত 2বাৰকৈ ছিংগল ক্ৰচে। ফাৰ্ষ্ট আকৌ এনেকৈ চিন এটা দি থ'লে হ'ল। তাৰপিছত চেইনটোতে আৰু একবাৰ ছিংগল ক্ৰচে, এইটো। তাৰপিছত এনেকৈ বাকী গোটেইকেইটা চেইনত 2বাৰকৈ ছিংগল ক্ৰচে। টোটেল 10টা হ'ব লাগে। আমি এতিয়া ষ্টিচ কৰি দিম। টানি দিম। আপোনালোকে কাউণ্ট কৰি চাব পাৰে। এতিয়া ৰাউণ্ড 3ত এটা ছিংগল ক্ৰচে আৰু এটা ইনক্ৰিজ এনেকৈ কৰি যাম আৰু 15টা টোটেল চেইন হ'ব। ছিংগল ক্ৰচে কৰিব। এইটোত আমি এটা ছিংগল ক্ৰচে এনেকৈ চিন দি থ'ম। তাৰপিছত নেক্সট চেইনটোত এটা ইনক্ৰিজ। এটা ছিংগল ক্ৰচে, আকৌ এটা ইনক্ৰিজ, আকৌ এটা ছিংগল ক্ৰচে, আকৌ ইনক্ৰিজ। এনেকৈ কমপ্লিট কৰি দিয়ক ৰাউণ্ডটো। এতিয়া লাষ্ট
সাইডৰ পাৰ্টটো বনাম এতিয়া আমি ইয়াতে সিঙ্গল ক্ৰোচে এটা কৰিম তাৰপিছত ইয়াতে হাফ ডাবল ক্ৰোচে আকৌ এটা ডাবল ক্ৰোচে আকৌ সিঙ্গল ক্ৰোচে এই দুটাই মই দেখাই আছো আপোনাক এটা ফাৰ্ষ্টতে সিঙ্গল ক্ৰোচে কৰিলো আৰু এই চেইনটো এটা ক্লিপি লগাই দিছো মই সিঙ্গল সেকেন্ড চেইনটো এইটো নহয় ইয়াৰ আগৰটো এটা আমি সিঙ্গল ক্ৰোচে এটা কৰিছো এটা হাফ ডাবল ক্ৰোচে এটা কৰিব লাগিব ইয়াতে এটা হাফ ডাবল ক্ৰোচে আকৌ এটা হাফ ডাবল ক্ৰোচে সিঙ্গল ক্ৰোচে এতিয়া আমি এনেকৈ অলপ গুচাই যাব নেক্সট চেইনটোত এটা স্লিপ ষ্টিচ আকৌ নেক্সট চেইনটোত স্লিপ ষ্টিচ ভালকৈ আপোনালোকে গুচাই চেইনকেইটা ভালকৈ চাব কাৰণ কমি যাব পাৰে যদি এটাও চেইন মিছ যায় আকৌ এইটো চেইনত আমি সিঙ্গল ক্ৰোচে চেইন হাফ ডাবল ক্ৰোচে তাৰপিছত ডাবল ক্ৰোচে এটা চেইনতে আকৌ হাফ ডাবল ক্ৰোচেৰ পিছত ডাবল ক্ৰোচে এটা সিঙ্গল ক্ৰোচে তাৰপিছত তেনেকৈ গুচাই যাব এইটো নেক্সট চেইন ইয়াতে এটা স্লিপ ষ্টিচ আৰু নেক্সট চেইনটোত আকৌ এটা স্লিপ ষ্টিচ আকৌ তাৰপিছৰ চেইনটোত এইটো চেইন আপোনালোকে এনেকৈ ৰিপিট কৰি যাওক সিঙ্গল ক্ৰোচে হাফ ডাবল ক্ৰোচে ডাবল ক্ৰোচে আকৌ হাফ ডাবল ক্ৰোচে আকৌ সিঙ্গল ক্ৰোচে গোটেইখিনি ষ্টিচ 5টা মান হৈ থাকে এটা চেইনতে আৰু 3বাৰ কৰিব লাগিব এই লাষ্ট ষ্টাৰ্ট কৰি আছো মই লাষ্টৰ হাফ ডাবল ক্ৰোচেটো তাৰপিছত সিঙ্গল ক্ৰোচে আৰু এই দুটা চেইনত এটা স্লিপ ষ্টিচ এতিয়া এনেকুৱাকৈ আপোনালোকে আৰু এটা বনাব লাগিব আগতে বনাই দিছোঁ এয়া এইটো আমি এনেকৈ জইন কৰিম আৰু ইয়াৰ ভিতৰত ষ্টাফিং বনাম আপোনালোকে ফাৰ্ষ্টটো এনেকৈ কাটি থ'ব এনেকৈ সেকেন্ডটো মই এইটো মানে যোনটো বনাইছো এইটো নাকাটিব এইটো মই কাটি থৈছিলোঁ এইখিনি যাব এতিয়া দুটাও এনেকৈ অপোজিট সাইডটো ফেস কৰি এনেকৈ ৰাখি আমি সাইডস কেইটা জইন কৰি যাম সাইডস কেইটা জইন কৰিব আপোনালোকে চেইনৰ বেক লুপটো ল'ব এইটো ফাৰ্ষ্টত এনেকৈ সোমাই দিয়ক ফাৰ্ষ্ট চেইনটোৰ কাৰণে যিকোনো এটা নেক্সট চেইন হবে এনেকৈ অকল বেক লুপটো ল'ব এইটো বেক লুপ মানে এইটো চেইনৰ এইটো বেক লুপ এইটো ফ্ৰণ্ট লুপ এইটো বেক লুপ এইটো ফ্ৰণ্ট লুপ মই অকল বেক লুপত কৰিম এইখিনি অকণমান বাকী আছে ইয়াৰ ভিতৰত আমি ষ্টাফিং বনাম আপোনালোকে ইয়াতে ফাইবাৰ কটন মিলাব পাৰে মই ফাইবাৰ কটন ইউজ নকৰোঁ
এনেকৈ এক্সট্ৰা যোনবোৰ ৰৈ যায় সেইখিনি মই জমা কৰি থওঁ এনেকৈ ভৰাই থ'লে হ'ল ভৰাই দি উঠি বাকীখিনি আকৌ ছিংগল স্লিপ ষ্টিচখিনি কৰি ল'ম হৈ গ'ল আপোনালোকে যদি কি চেইন ভৰাই ইয়াতেও ভৰাই দিব পাৰে মইতো বেক চাৰ্ম হিচাপে বনাই আছোঁ সেইকাৰণে মই ইয়াতে চেইন এনেকৈ গাঁঠি যাম যিমান দীঘল বিচাৰে সিমান গাঁঠিবলৈ হয় চেইন মই ইমান দীঘল বনাইছোঁ এতিয়া আমি য'ত ষ্টাৰ্ট কৰিছিলোঁ তাতে অকণমান জেগা আছে ইয়াতে স্লিপ ষ্টিচ কৰি দিম স্লিপ ষ্টিচ কৰি আৰু এবাৰ চেইন বনাই দিলে তুলি নাযায় এনেকৈ টাইট কৰি দিলোঁ আকৌ এইটো আমাৰ বেক চাৰ্ম ৰেডি হৈ গ'ল আপোনালোকে আৰু এনেকুৱা ভিডিঅ'ছৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব মই এনেকুৱা সৰু সৰু কিউট ক্ৰচে প্ৰজেক্টছ বিগিনাৰ ফ্ৰেণ্ডলি আনি থাকিম